শঙ্করদেবৰ যি ঐক্য সংহতি বাণী, এই বাণী সুৰক্ষিত কৰি আজি আমি বিহালী আঞ্চলিক শংকৰ সংঘয় তেওঁৰ জন্মোৎসৱ এদিনীয়া কাৰ্যসূচী পালন কৰিবলৈ ওলাইছোঁ। এই জন্মোৎসৱ কাৰ্যসূচীৰ মাজত আমাৰ এটাই ৰাইজলৈ আহ্বান যে অসমৰ যি জাতি জনগোষ্ঠীৰ মাজত বিক্ষোভ সৃষ্টি হৈছে, এই বিক্ষোভ সৃষ্টিৰ মহাসংকটৰ সময়ত শংকৰদেৱৰ বাণীয়ে এক বিশেষ ভূমিকা বহন কৰিব। সেয়ে আমি নৱপ্ৰজন্মক শংকৰদেৱৰ আদৰ্শক সৰুগত কৰি আগবাঢ়ি যাবৰ কাৰণে শংকৰ সংঘই আহ্বান কৰোঁ।